বিজুলী কেনেকৈ চুৰ কৰিব মানে আপোনাৰ যিটো মিটাৰত বিল উঠে সেই বিলটো আপোনালোকে কেনেকৈ কমাব গম পায়নে ন আপোনাৰ বোলে আহিব লাগে 500 টকা আহিছে বোলে 200 টকা সেইটো কেনেকৈ আপোনালোকে চুৰ কৰিব গম পায়নে বাৰু এনেকুৱা কিছুমান মানে টেকনিক আছে নহয় যিবোৰ আপোনালোকে ব্যৱহাৰ কৰি পেলাই মানে বিদ্যুৎ চুৰ কৰি দিব পাৰে গম পাইছেনে আপোনালোকৰ মিটাৰৰ বিল বহুত কমাই দিব পাৰে বহুত কমাই দিব পাৰে কেনেকৈ পাৰে আজি এই ভিডিওটো মই আপোনাক সম্পূৰ্ণ বুজাই দিবলৈ চেষ্টা কৰিম তেনেহলে বলক আমাৰ ভিডিওটো আমি আৰম্ভ কৰো হাই গাইজ মই বিপ্লৱ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এটা ভিডিওলৈ আৰু আপোনালোক যদি এই চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়াৰ লগতে বেল আইকনটো দবাই দিয়ক যাতে মই ভিডিওটা দিয়াৰ লগে লগে আপোনালোকৰ নোটিফিকেশনটো পাই যায় আপোনালোকে জানে যে ফেজ নিউট্ৰেল আৰু আৰটি আগৰ ভিডিওটো মই আপোনালোকক এই তিনটা কথাকে কৈ আছো ভাবিছে যে এইটো কাট কি লাগিছে অকল এইকেইটা কথাকে কৈ আছে তো আগৰ ভিডিওকেইটা চোৱা নাই যদি আপোনালোকে চাই লওক পায় লিংক ডেসক্ৰিপচন নহলে মই আই বটনত দি দিম লিংকটা আপোনালোকে জানে আপোনালোকৰ মিটাৰত ফেজ আৰু নিউট্ৰেল দুটা মেইন ৱায়াৰ পৰা আহি পেলাই মিটাৰত কানেক্ট হয় আৰু মিটাৰৰ পৰা আপোনালোকৰ ঘৰলৈ আহে তো আপুনি কেনেকৈ এতিয়া আপোনাৰ বিজুলীটো চুৰ কৰিব গম পাইছানে মেইন ৱায়াৰ পৰা দুডাল আহিলে ফেজ আৰু নিউট্ৰেল আহি পেলাই আপোনাৰ লাগি গ'লে মিটাৰত আৰু মিটাৰৰ পৰা যিটো ফেজ আৰু নিউট্ৰেল যাব তাৰ আপুনি নিউট্ৰেলটো কাটি দিয়ক নিউট্ৰেলটো কাটি পেলাই টেপ এটা মাৰি পেলাই ক'ৰবাত ঘৰৰ চুকত থৈ দিয়ক আৰু যিটো ফেজটো লগাওক আৰু নিউট্ৰেলটো লাগিবই তো নিউট্ৰেলটোৰ কাৰণে আপোনালোকে আৰ্থিংডাল নিউট্ৰেলৰ জেগাত লগাই দিয়ক তো কাৰেণ্ট আহি আছে আৰু গৈ আছে মাতিলে যোৱা ৰাস্তা পাই গ'লে তো কি হয় তেতিয়া বিল নুঠে বিল মানে উঠিবলৈ নাপায় গম পাইছেনে আৰু এইটো মাত্ৰ সেইখিনি মিটাৰতহে হয় যিখিনি মিটাৰ মানে ডিজিটাল নহয় আগতে যে এটা মিটাৰ যে আছিল এনেকৈ ৰাউণ্ডকে ঘূৰি থাকে মানে এইটো মই ফটো দেখাই দিছোঁ এইটো এই মিটাৰটোতে সেই মানে টেকনিকটো খাটে আৰু যেহেতুকে আজিকালি সকলোবোৰ ডিজিটাল মিটাৰ হৈ গ'ল তো ডিজিটাল মিটাৰ হৈ যোৱাৰ লগে লগে আহি পেলাই চুইচ টিপি দিব এনেকৈ টিপি দিব টং টং তাত আপোনাৰ কিমান ভল্টেজ গৈছে কিমান এম্পিয়াৰ লৈছে গোটেই পৰা উঠি যাব তাত যদি নুঠে তেতিয়া গম পাই যাব ই চুৰ কৰিছে গম পাইছেনে উল্টাই আপোনাৰ ওপৰত কেছে কাটিব যে ই নিউট্ৰেলডাল কাটি থৈছে ইয়াৰ ওপৰত কেছ লগোৱা বিল আৰু বহোৱা তেতিয়া আৰু আপোনাৰ কাম বাঢ়িহে গুচি যাব সেইটো কাৰণে এই টেকনিকটো আপোনালোকে ফলো কৰোঁ বুলি ক'লে সেইটো মিটাৰৰ লগত কৰিব পাৰে আৰু এইটো এটা ডিজিটেল যিটো মানে মিটাৰ সেইটো মিটাৰৰ লগতো এনেকুৱা এটা কৰিব নোৱাৰে তো সেইটোৰ কাৰণে কিছুমান কোম্পানীয়ে যেনে হুৱাই কোম্পানী তেনেকুৱা ধৰণৰ কিছুমান কোম্পানীয়ে এটা বস্তু উলিয়াইছে যিটো মেচিন মানে পাৱাৰ সেভিং মেচিন বুলি কয় সেইটো আপোনাৰ মিটাৰৰ পৰা যেতিয়া ফেজ আৰু নিউট্ৰেল আহে তাৰ লগত সেই পাৱাৰ সেভিং মেচিনটো কানেক্ট কৰি দিয়া হয় আৰু পাৱাৰ সেভিং যিটো মেচিন হয় সেই মেচিনটো এটা কাম কৰে সি যিটো আমাৰ পাৱাৰ ফেক্টৰ হয় সেই পাৱাৰ ফেক্টৰটো প্ৰায় 1 ইউনিটৰ ওচৰলৈ লৈ যায় এটা পাৱাৰ ফেক্টৰটো কি আপোনালোকে হয়তো বহুতে নাজানে মই আপোনালোকক একদম সিম্পলকৈ কৈ দিম আৰু আপোনালোকে এই ভিডিওটো সম্পূৰ্ণ চাওক ভিডিওটো সম্পূৰ্ণকৈ চাব স্কিপ নকৰিব তেতিয়াহে আপোনালোকে সম্পূৰ্ণ কথাখিনি জানিব পাৰিব পাৱাৰ ফেক্টৰটোৰ কাৰণে মই আপোনালোকক এটা কৈ দিছোঁ যে বেষ্ট যিটো পাৱাৰ ফেক্টৰ হয় সেইটো 1 ইউনিট হয় পাৱাৰ ফেক্টৰ বেষ্ট মানে যিটো ৰেঞ্জ সেইটো 1 ইউনিট কিন্তু আমাৰ যিখিনি ঘৰত থাকে সেইখিনি হৈছে 0.8 ইউনিট 0.8 ইউনিট তো আপোনালোকৰ ঘৰত আপোনালোকে এইবোৰ টেষ্ট কৰি চাব পাৰে যদি আপোনালোকৰ ঘৰৰ পাৱাৰ ফেক্টৰটো 0.8তকৈ যদি কম 0.6 0.7 তেনেহ'লে আপোনালোকৰ ঘৰৰ বিল ইলেক্ট্ৰিচিটি বিল বহুত বেছি আহিব যদি 0.8 হয় তেনেহ'লে এটা এভাৰেজ আহিব আৰু এইটো যিটো মেচিন পাৱাৰ সেভিং মেচিন একদম আপোনাক পুশ কৰে 1 ইউনিট হোৱা লাগে তো 1টো একদম বেষ্ট আৰু তেতিয়া আপোনাৰ বিলটো কম আহে এতিয়া মই আপোনালোকক পাৱাৰ ইউনিটটোৰ কথা পাৱাৰ ফেক্টৰটোৰ কথা আপোনালোকক মই ভালকৈ বুজাই দিছোঁ একদম সিম্পলকৈ মানে এইটো আচলতে এটা বিজ্ঞানৰ মতে এইটো সূত্ৰ আচলতে মানে বিজ্ঞানৰ মতে কি হয় ভল্টেজ আৰু কাৰেণ্টৰ যিটো ফ্ৰিকুৱেঞ্চি মই আপোনালোকক স্ক্ৰীনত দেখাই দিছোঁ যিটো ফ্ৰিকুৱেঞ্চি সেই ফ্ৰিকুৱেঞ্চিটো সমান হ'ব লাগে মানে এটাৰ ওপৰত এটা হ'ব লাগে আৰু পাৱাৰ ফেক্টৰটো 1 হ'ব লাগে এতিয়া কাৰেণ্টৰ যিটো কাৰেণ্টৰ স্পীডটো কম ভল্টেজৰ স্পীডটো বেছি আৰু কাৰেণ্টৰ স্পীডটো কম এই পাৱাৰ সেভিং মেচিনটোৱে কি কৰে কাৰেণ্টটোক ভল্টেজৰ স্পীডৰ লগত একেলগে পঠাই দিয়ে যাৰ কাৰণে তাৰ পাৱাৰ ফেক্টৰ ইউনিটটো 1 ইউনিটৰ ওচৰ পাই যায়গে 1 ইউনিট বা মানে 1 ইউনিট একদম এপ্ৰক্সিমেটলি 1 ইউনিটৰ ওচৰা-ওচৰি কৰি দিয়ে যাৰ কাৰণে আপোনাৰ বিলটো বহুত
কম আহে কাৰণ ভল্টেজৰ লগতে কাৰেণ্টটো সমানে যায় বুজি পাইছেনে কিন্তু আমাৰ যিবোৰ নৰ্মেলি হৈ থাকে সেইটো ভল্টেজটো অলপ আগত যায় আৰু কাৰেণ্টটো অলপ পাছত যায় সেইটো কাৰণে আমাৰ বিলটো বেছিকৈ হয় কিন্তু এই পাৱাৰ সেভিং যিটো মেচিন হয় সি ভল্টেজৰ লগত কাৰেণ্টটো একদম সমানে পঠাই দিয়ে যাৰ কাৰণে তাৰ ফ্ৰিকুৱেন্সিটো সমান হৈ যায় আৰু তাৰ পাৱাৰ ফেক্টৰটো 1 হৈ যায় মই আপোনালোকক পাৱাৰ ফেক্টৰ ডেফিনেশ্যনটো কোৱা নাই ইমান আপোনালোকক মই ডিটেইললৈ সোমোৱা নাই আপোনালোকক একদম সিম্পলকৈ ক'লে পাৱাৰ ফেক্টৰ এটা মানে বস্তু বুলি ধৰি লওক যিটো 1 ইউনিট হ'ব লাগে আৰু এই পাৱাৰ সেভিং যিটো মেচিন সেই মেচিনটোৱে পাৱাৰ ফেক্টৰটো 1 ওচৰলৈ লৈ যায় কেনেকৈ 1 ওচৰলৈ লৈ যায় আমাৰ ভল্টেজ আৰু কাৰেণ্টৰ স্পীড মানে কাৰেণ্টৰ স্পীডটো কম ভল্টেজৰ স্পীডটো বেছি আৰু এই পাৱাৰ সেভিং মেচিনটোৱে ভল্টেজৰ স্পীডৰ লগত কাৰেণ্টৰ স্পীডটো একেলগে পঠাই দিয়ে কাৰেণ্টক ভল্টেজৰ লগত একেলগে পঠাই দিয়ে যাৰ কাৰণে আমাৰ বিলটো কমকৈ আহে তো আপোনালোকৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে এই ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট সেকশ্যনত কমেণ্ট কৰি মোক ক'ব আৰু যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু যদি চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তলতে আছে ৰঙাকৈ লিখা আৰু কাষৰ সেই যিটো ঘণ্টা সেইটো দবাই দিব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ আৰু ইনফৰমেশ্যনেল ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে মোৰ ফেচবুক পেজ আৰু ইনষ্টাগ্ৰামত আপোনালোকে ফ'ল' কৰি দিব কাৰণ মই ইনষ্টাগ্ৰামত মই মানে একদম লাইভ কথাখিনি মই কৈ থাকোঁ কি কৰিছোঁ কি নকৰোঁ আৰু সৰু কিবা ইনফৰমেশ্যন পোৱাৰ লগে লগে মই আপোনালোকক প্ৰথম ইনষ্টাগ্ৰামতে কওঁ সেইটো কাৰণে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিবলৈ নাপাহৰিব থেংক ইউ